এফালে পিছে নাইকালৰ পুৰা হেল্ল' গাইজ, ৱেলকাম টু ৰূপক এস্কে ব্লগ। চাওক, আজি মই এটা ব্লগ বনাইছোঁ চেন্নাইত আমি কি কি কৰোঁ কি কি নকৰোঁ, চাই লওক যদি ভিডিঅ'টো ভাল লাগে। এফালে বনাই আছে ভেজ ব্লগ, পুৰা হিলাই মেলি বনাই আছে মানুহে। আৰু অসমত ক'ব গ'লে ফ্ৰাই কৰা ভাত কেনেকুৱা লাগিলে। আৰু এইফালে নান মই পুৰা ৰেডি হৈ আছে নান ঢালিবলৈ কাৰণে। আৰু এইফালে পুৰা মেচিন আছে, আমাৰ তাত অসমত নাইয়ে এইটো মেচিন। এইফালে পুৰা নাৰিকল চিলোৱা মেচিন, নাৰিকল বেচোৱা মেচিন লাগিছে। আমাৰ তাত সকাম চকাম পাতিলে ভাল হ'ব এইটো মেচিন হ'লে। মেচিনটো কেনেকৈ পালে জনাব। এইফালে পুৰা চুপ পানী নাম বনাই আছে, সেইটো উৰিষ্যাৰে হয়, আমাৰ ঘৰৰ নহয়। অসমৰ উৰিষ্যাত পুৰা আমাৰ তাত বেছি মানেই আছে এইখন হোটেলত। যদি ভিডিঅ'টো ভাল লাগে এটা লাইক এটা ছাবস্ক্রাইব কৰি দিব, ভাল লাগিলেও কৰিব, বেয়া লাগিলেও কৰিব। ঠিক আছে, বাই বাই।